শোণিতপুৰ আৰু বিশ্বনাথৰ পৰা বি টি আৰত অন্তৰ্ভুক্তি কৰা হৈছে এই প্ৰত্যেকটো গাঁৱৰ পৰা দহজন দহজন আমি ব্যক্তিক আমন্ত্ৰণ কৰি আনিছোঁ আৰু তেখেতসকলৰ বিভিন্ন সমস্যা অভাৱ অভিযোগ বি টি আৰত অন্তৰ্ভুক্তি হোৱাৰ পিছত আমি চৰকাৰ হিচাপে খুন্দাতো আমাৰ দায়িত্ব সেই হিচাপে আমি খুন্দিবলৈ আহিছোঁ আৰু তেখেতসকলে আহি বিভিন্ন সমস্যাবিলাক লিপিবদ্ধ কৰি আনিছে আজি এটা সম্বৰ্ধনা সম্বৰ্ধনা কাৰ্যসূচী আছিলে আৰু সেই সম্বৰ্ধনা কাৰ্যসূচীৰ পিছত আমি বিভিন্ন ইছ্যুবিলাক আলোচনা কৰিছোঁ আৰু আজি খুব এটা ভাল পৰিৱেশ আমাৰ দীঘলীয়া কিছুমান সমস্যা আছিলে বিশেষকৈ ভূমিৰ সমস্যা আছিলে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এই অঞ্চলৰ যিমানখিনি জনজাতি জনগোষ্ঠীবিলাক আছিলে ইয়াৰ ভূমিৰ পাট্টা দিয়াৰ কাৰণে যিটো প্ৰক্ৰিয়া চলিছিলে সেইটো খুব ক্ষীপ্ৰতাৰে চলিছে আৰু এঘাৰ হাজাৰতকৈ অধিক পৰিয়ালৰ ভূমিৰ সমস্যা ইতিমধ্যে সমাধান কৰি দিয়া হৈছে বাকীখিনিও প্ৰচেছত আছে গতিকে ইয়াৰ কাৰণে মই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাওঁ আৰু ইয়াৰ লগতে যিটো গাঁও অন্তৰ্ভুক্তি কৰা প্ৰক্ৰিয়াটো চলি আছে আৰু যিখিনি ৰিমেইনিং আছে ৰৈ থকা যিটো পাৰ্ট আছে সেইটো অতি শীঘ্ৰে তেখেতে কৰিব আমাৰ সকলোৰে বিশ্বাস আছে আৰু আজি ৰাইজ ইয়াত চবে ওলাই আহিছে চবৰে এটাই চিন্তা যে এটাই কথা আমাৰ সমস্যাটো সমাধান হ'ব লাগে আৰু সকলো আমাৰ ৰাইজে তেখেতৰ ওপৰত বিশ্বাস ৰাখিছে কেন্দ্ৰ চৰকাৰৰ ওপৰত বিশ্বাস ৰাখিছে সেইকাৰণে মই ৰাইজকো ধন্যবাদ জনাইছোঁ যে দীঘলীয়া সমস্যা এটা সমাধান হ'ল বাকী ৰিমেইনিং পাৰ্টটো অতি শীঘ্ৰে সমাধান হ'ব বুলি আমি চবেই আশা কৰিছোঁ